শুকান জলকীয়াৰ গুড়িও দদাই দিওঁ শুকান জলকীয়াৰ গুড়ি মিছলি বুঢ়ীয়ে চুচৰি আহিছে হুঁচৰি চাওঁগৈ বুলি তেন্তে ব'লক আমিও যাওঁ তৰাচীয়া বিহু চাবলৈ নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ মই আছোঁ আজি তিতা বৰফুলবাৰীত আৰু ইয়াত তৰাচীয়া বিহু চাব আহিছোঁ তেন্তে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু এইখন হৈছে ঠেঙাল কছাৰীৰ পতাকা আমাৰ ৰাষ্ট্ৰীয় পতাকাৰ নিচিনা লাগিছে যদিও অলপ বেলেগ হয় এইটো স্মৃতি তৰ্পণ আৰু চ'ত মাহৰ 15 তাৰিখৰ পৰা ঠেঙাল কছাৰীসকলে এটা বিহু উদযাপন কৰে আৰু সেই বিহুটোৰ নামেই হৈছে তৰাচীয়া বিহু আৰু এই বিহুটোতনো ঠেঙাল কছাৰীসকলে কি কৰে সেয়াকে জানো আহক আৰু চ'ত মাহৰ 15 তাৰিখৰ পৰা গাঁৱৰ বুঢ়া মেথা আৰু ডেকাসকলে কাষত থকা হাবিলৈ তৰা চিৰিবলৈ যায় যিহেতু তৰা হাবিত পোৱা যায় সেনেকৈ হাবিলৈ যায় আৰু হাবিলৈ তেনেদৰে যাওঁতে সিহঁতে ৰাস্তাত মাছ ধৰে ক'ৰবাত ক'ৰবাত কুচিয়া ধৰে সেইটোৱে হৈছে থুলমূলকৈ থুলমূল গ'লে তৰাচীয়া বিহু আৰু গাঁৱৰ ৰাইজে হাবিৰ পৰা তৰা গছ আনি গধূলি গধূলি তৰাৰ পৰা পঘা বনায় আৰু সেইডাল পঘাৰে গৰু বিহুৰ দিনা গৰু গা ধুৱাই লৈ গৰুক বান্ধে তেন্তে বৌলক ঠেঙাল কছাৰীসকলৰ তৰাচীয়া বিহু অলপ প্ৰদৰ্শন কৰোঁ দুনিয়া রে রং রে রহিম মোলা সিতি
আছিল ঠেঙাল কছাৰীসকলৰ তৰাচিয়া বিহু তেন্তে এবাৰ বুলক যাওঁ হাবি তৰাচিয়া চাবলৈ আৰু আজি বিহুস্থলীত গাঁৱৰ ৰাইজে গাঁৱৰ এটা ঘৰৰ পৰিৱেশ দিবলৈ চেষ্টা কৰিছে। গাঁৱৰ ঘৰতনো কি থাকে কি নাথাকে সেইবিলাকে পৰিৱেশ দিব চেষ্টা কৰিছে। তেন্তে ঘৰটোলৈ আমি সোমাই যাওঁ বোলো। ঘৰটো তাৰি থোৱা আছে ডলা। সাধাৰণতে গাঁৱৰ ঘৰটো নাঙল আৰু অলপ ভিতৰলৈ সোমাবলৈ চেষ্টা কৰিম। আৰু ঘৰৰ ভিতৰত এয়া ধোঁৱা চাং আৰু ধোঁৱা চাঙত এখন চালনী ওলমি আছে। তলত এয়া চৌকা আৰু ইয়াত সম্পূৰ্ণ এটা গাঁৱৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰা হৈছে। এইটো ঠেঙাল কছাৰীসকলৰ পৰম্পৰাগত খাদ্য সাজৰ কলম। আৰু আজি বিহুস্থলীত আয়োজক সমিতিয়ে এটা সমূহীয়া ভোজন অনুষ্ঠান আয়োজন কৰিছে। তেন্তে সমূহীয়া ভোজটোতো কি কি হ'ব তাকে এবাৰ চাই আহোঁগৈ বলক। এইটো হৈছে ভাত। গোন্ধটো বেলেগ আহিছে দেই। আমুল গাহৰিৰ গোন্ধ গাহৰিত ঢালিছে গাজৰ পানী চাইডতে বনি আছে আমৰলিটো ফেভৰেট হয় দেই অকণমান অসমীয়া চবৰে অসমীয়া বুলি নহয় আৰু চবৰে নহয় 70% এইটো মিণ্টু দাই কি বনাই আছে ডাল বনাইছে ডাল ডাল এইটো হৈছে বইল মাছ। এইটো কি হয় আগৰ মাছ অকণ বইল এইটো ডাইল কি কি বনাইছে আইটেম চাওঁ কিবা কটা কটাহে আছে হেভি খানা বনিছে হেভি এইটো হাঁহৰ মাংস আৰু এইটো কুকুৰা মাংস এইটো হৈছে গাহৰি। আজি ডগোৱা খান পাব দেই ৰাইজ ডগোৱা ডগোৱা এইটো খুচি আছো আৰু এইয়া খানা আৰম্ভ হৈ গ প্ৰায় মানুহ 700 ওচৰাচি আছে এটা প্ৰীতি মোচ কিন্তু এনেকৈ খাই বৰ ধুনীয়া লাগে দেই ৰাইজ কেতিয়াবা খাই চাবচোন পাৰে যদি মজা লাগিব আজি ইমানখিনি মানুহ একেলগে খাই প্ৰব্লেম এটা হৈছে ৰ'দ আছে খুব ৰ'দতে খাব লাগিব আৰু হ'লেও গাহৰিটো গাহৰি মেইন এনেকৈ খাম আৰু আৰু ইয়াত আৰু বেলেগ এটা বস্তু মেইন পাৰ্ট কৰি আছে দেই বোলক বস্তুটো চাই আহোঁ আগতে কেতিয়াও নেদেখা বস্তু বুলিয়ে ক'ব পাৰি আৰু বোলক বোলক জল্দি জল্দি আমি বজা আহেগা না ভিড়ো মাল কি দেৰে এ মাল ইধৰ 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 এইটো হৈছে হাজৰ কাপ পানী একেবাৰে ফুল আছিলে কমপ্লিট টেক কৰি দিছে দেই এই গালে আছে আৰু
कौन है ये लोग? कहां से आते हैं? Oh my God! Wow!